Hello friends, welcome to my channel Gyan Prakash Assam. আজি এই ভিডিঅ'টিত আপুনি জানিব পাৰিব ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ B.Ed এন্ট্ৰেন্সৰ অনলাইন এপ্লাই কেনেকৈ কৰিব লাগে ষ্টেপ বাই ষ্টেপ। তো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে ভালকৈ চাব, নহ'লে আৰু পিছত আপোনাৰ হয়তো বহুত কিবাকিবি ভুল কৰি দিব পাৰে। চ' যাতে ভুল নকৰে তো তাৰ কাৰণে ভিডিঅ'টি চাব আৰু এপ্লাই কৰি দিব, ঠিক আছে। ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ গোটেইখিনি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ পেপাৰ একে ঠাইতে পায়, লগতে এনচাৰ কি। তো তেতিয়াহ'লে আপুনি এই ইবুকখন লৈ ল'ব। ইয়াতে আপোনাৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ পেপাৰ লগতে অফিচিয়েল যিটো কুৱেশ্যনছ আছে অৰিজিনেল সেইটো পাই যাব, লগতে এনচাৰ কি পাই যাব। অ'কে, আৰু ইয়াতে নহয়, এইটোৱে নহয়, আপোনাৰ যিটো ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ চিলেবাছ অনুসৰি ইয়াতে কণ্টেণ্টসমূহ আছে, মানে এই কণ্টেণ্ট অনুসৰি ইয়াতে MCQ আছে, বহুত MCQ পাই যাব। ইয়াতে 3000+ MCQ আছে। অ'কে, তো এই MCQসমূহ ইয়াতে পাই যাব, লগতে আপোনাৰ আৰু অকল সেই 3000 যিটো MCQ আছে সেইটো কিন্তু বিভিন্ন প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পাব লগা হৈছে। অ'কে, এইটো নহয় যে মই নিজে বনাইছোঁ। অ'কে, এইটো বিভিন্ন এণ্ট্ৰেন্স এক্সামৰ পৰা এইটো কালেক্ট কৰা হৈছে, আৰু লগতে অৰিজিনেল যিটো ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ B.Ed এণ্ট্ৰেন্স এক্সামৰ কুৱেশ্যনৰ পাই যাব। অ'কে, কেনেকৈ বাই কৰিব, ইয়াতে ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাতে যাই কেনে পে'মেণ্ট কৰাৰ লগে লগে অট'মেটিকেলি ডাউনলোড হৈ যাব। আৰু যদি কোনো প্ৰব্লেম পায় এইটো নম্বৰ হোৱাটছআপ দিয়া আছে, তো এই হোৱাটছআপ নম্বৰত মানে আপুনি কলো কৰিব পাৰে বা হোৱাটছআপ কৰিব পাৰে, বা হোৱাটছআপত ডাইৰেক্টলি বাইও কৰিব পাৰে। বহুতে লিংকত কিবা প্ৰব্লেম পায়, বাট 100% জেনুইন হয়। আপোনাৰ ইয়াতে কোনো টেনশ্যন কৰিব নালাগে, 100% ছিকিউৰিটি মোৰ ফালৰ পৰা আপোনাৰ আছে। অ'কে, তো ইয়াতে প্ৰথমতে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট আহিলোঁ, আৰু অহাৰ পিছত ইয়াতে তলত যদি আমি স্ক্ৰল কৰোঁ, ইয়াতে লিংক এটা দেখিবলৈ পাম। ইয়াতে লিখা আছে B.Ed CET পৰ্টেল 2024। ইয়াতে ক্লিক কৰিম। ইয়াতে যদি ক্লিক কৰোঁ, ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ দুটা অপশ্যন খোল খাব। অ'কে, ইয়াতে প্ৰথমটো অপশ্যন ইয়াতে চাব পাৰিছে নিউ এপ্লিকেণ্ট লগ ইন। অ'কে, তাৰপিছত ওপৰৰ যিটো এটা হেৰি আছে, ওপৰত এটা স্ক্ৰল হোৱা নাই কিয় আৰু। অ'কে, ওপৰৰ যিটো আছে নিউ ৰেজিষ্ট্ৰেশ্যন বুলি ইয়াতে লিখা থাকিব। তো আৰু সেই যিটো ওপৰৰ নিউ ৰেজিষ্ট্ৰেশ্যনৰ লিংকটো ইয়াতে আপুনি ক্লিক কৰিব লাগিব। তো আপুনি নিজৰ মোবাইলতো কৰিব পাৰিব, বা লেপটপ থাকিলেতো বেছি ভাল। আৰু মোবাইলত কৰিলে মানে ফাইলসমূহৰ চাইজ অলপ মানে হেৰি কৰিব লাগিব আপোনাৰ। তো যদি মোবাইলত কৰি আছে, ডেস্কটপ মোডটো বনাই ল'ব। ইয়াতে ক্লিক কৰিব, ডটত ক্লিক কৰি কেনে ইয়াতে চাব ডেস্কটপ ছাইট আছে। মই যিহেতু অন কৰিলোঁ, এইটো গ্ৰীণ দেখাই আছে। তো এইটো মানে ক্লিক কৰি কেনে ডেস্কটপ ছাইটটো বনাই ল'ব। তাৰপিছত ইয়াতে তললৈ নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে অপশ্যনটো ইয়াতে তললৈ স্ক্ৰল কৰিব। অ'কে, তো ইয়াতে ওপৰত লিখা আছে আপোনাৰ নিজৰ নামটো দিব, তাৰপিছত ফোন নম্বৰ, পাছৱৰ্ড এটা বনাব, যেনেকুৱা আপোনাৰ নামটো দিলে। অ'কে, তাৰপিছত @ 1 2 3 4 যি পাৰে আৰু এইটো দি দিব। তাৰপিছত কনফাৰ্ম পাছৱৰ্ড, ইয়াতে যিটো পাছৱৰ্ড দিব ইয়াতে ছেম টু ছেম ইয়াতে বহাই দিব লাগিব, কপি পেষ্ট কৰিব লাগিব। আৰু এটা কথা, যোৱাবাৰ যিবোৰ ষ্টুডেণ্টে এইবাৰো এপ্লাই কৰিব বিচাৰি আছে, তেওঁলোকৰ ফোন নম্বৰটো কিন্তু ইয়াতে দিলে নহ'ব। চ' সেইকাৰণে এটা বেলেগ নম্বৰ দিব, আপোনাৰ ঘৰৰ যিকোনো এটা নম্বৰটো দি দিব, কোনো প্ৰব্লেম নাই। তাৰপিছত ইয়াতে দিয়াৰ পিছত এই যিটো ৰেজিষ্ট্ৰেশ্যন আছে ইয়াতে ক্লিক কৰি দিব। অ'কে, মই যিহেতু কৰিলোঁ, এতিয়া মই জাষ্ট ডাইৰেক্টলি লগ ইন কৰিম। ইয়াতে আপোনাৰ হেৰি কৰিব, নিউ এপ্লিকেণ্ট লগ ইনত ইয়াতে ক্লিক কৰিব। নিউ এপ্লিকেণ্ট লগ ইনত যেতিয়া ক্লিক কৰিব, তেতিয়া আপোনাৰ অপশ্যনটো খোল খাব। ইয়াতে চাব পাৰিছে, ইয়াতে নিজৰ নামটো আহি যাব ডেছবৰ্ডত। ওপৰৰ যিটো 3 ডটৰ নিচিনা আছে ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত ইয়াতে যিটো এডমিশ্যন অপশ্যনটো আছে ইয়াতে ক্লিক কৰিব। এডমিশ্যনত ক্লিক কৰাৰ লগে লগে ইয়াতে চাব, ইয়াতে আহি গৈছে আমাৰ নটিফিকেশ্যনছ। তাৰপিছত ইয়াতে ৱেলকাম দিছে আমাক। অ'কে, এপ্লাই কৰি আছোঁ সেইকাৰণে ইয়াতে নটিফিকেশ্যন ইয়াতে আমাৰ দেখিব নালাগে কিবা কিবি, জাষ্ট ইয়াতে ফৰ্ম যিটো এপ্লিকেশ্যনছ ফৰ্ম ফিল আপ যিটো লিখা আছে ইয়াতে ক্লিক কৰিব। তাৰপিছত ইয়াতে ক্লিক কৰিলে এভেইলেবল ফৰ্ম দেখুৱাই আছে ইয়াতে। তাৰপিছত ইয়াতে কৈছে প্লিজ এড এণ্ড ভেৰিফাই ইউৰ ইমেইল বিফৰ এপ্লাইং। এতিয়া এপ্লাই কৰাৰ আগতে আমাৰ যিটো ইমেইল আছে, ইমেইল আইডিটো ভেৰিফাই কৰিব লাগিব। তো তেতিয়াহ'লে ইয়াতে ক্লিক হেয়াৰ টু এড ক্লিক কৰক। ইয়াতে ক্লিক কৰাৰ লগে লগে ইয়াতে কি কৰিছে যে ইমেইল আইডিটো ইয়াতে দিব দিছে, তাৰপিছত চেণ্ড এটা OTP পঠাই দিব। অ'কে, মই ইয়াতে ইমেইল আইডিটো বহাই দিওঁ। তো ইমেইলটো দিলোঁ, এতিয়া চেণ্ড OTP। অ'কে, তো চেণ্ড OTPত ক্লিক কৰিলোঁ। এতিয়া ইমেইল অলৰেডি বিন টেকেন। মই যোৱা বছৰ দিছিলোঁ সেইকাৰণে দেখাইছে, মই ইয়াতে বেলেগ ইমেইল আইডি দি আছোঁ তেনেহ'লে। তো এতিয়া মই বেলেগ এটা ইমেইল দিলোঁ, চেণ্ড OTPত ক্লিক কৰোঁ। এতিয়া চেণ্ড OTPত ক্লিক কৰিলে ইয়াতে OTP দিব দিছে, ইয়াতে ইমেইলত যাব লাগিব এতিয়া। তো ইমেইলত যাই কিনে OTPটো আনি ইয়াতে বহাই দিওঁ। তো ইয়াতে OTP দিলোঁ, এইটো ভেৰিফাই OTPত ক্লিক কৰোঁ। ইয়াতে ভেৰিফাই OTPত ক্লিক কৰিলে ইয়াতে আপোনাক ভেৰিফাই হৈ আছে, ইমেইল ভেৰিফাই ছাকচেছফুলি। ইয়াতে
ওকে ক্লিক কৰি দিয়ক ওকে ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনাৰ অলপ টাইম ল'ব ওকে সো ইয়াতে মই ইয়াতে পৰ্টেলত আহি গ'লো ইয়াতে আকৌ এপ্লিকেশ্যন যেটো ফৰ্ম আছে ইয়াতে ক্লিক কৰিব বেক টু এপ্লিকেশ্যন ফৰ্ম ইয়াতে যেটো ইমেইলৰ অপচন আহিছিলে তো সেই ইমেইলৰ অপচনটো এতিয়া নাই এতিয়া আপোনাৰ কি কৰিব লাগিব এইটো যেটো ওপৰৰ অপচনটো আছে B.Ed CET ইয়াতে ক্লিক কৰিব লাগিব এপ্লাইত তো ক্লিক কৰাৰ পিছত ইয়াতে দেখিব পাৰিছে এটা বহুত মানে আপোনাৰ ইনফৰমেশনস ইয়াতে বিচাৰি আছে তো গুটেইখিনি এটাৰ পিছত এটা ইয়াতে কৰিব লাগিব ফিল আপ তাৰ পিছত ইয়াতে আপোনাৰ ফটো আৰু সিগনেচাৰ দিব লাগিব ওকে তো ইয়াতে প্ৰথম কথা হৈছে আপোনাৰ বেসিক ইনফৰমেশন দিব লাগিব তাৰ পিছত বেসিক ইনফৰমেশন 2 তাৰ পিছত পাৰ্মানেন্ট এড্ৰেছ তাৰ পিছত পাৰ্মানেন্ট এড্ৰেছ আকৌ এটা 2ই নাকি কি ক'ব আৰু একাডেমিক ডিটেইলছ তাৰ পিছত আদাৰ বস্তু দিয়াৰ পিছতহে আপোনাৰ ইয়াতে কমপ্লিট হ'ব বহুত এটা লং প্ৰসেস হয় এটা প্ৰথমে আপুনি দিব এটা নিজৰ নামটো আছে অটোমেটিক্যালি আহি গৈছে তাৰ পিছত যেটো ডেট অফ বাৰ্থ দিব যেটো আপোনাৰ SSLC সাৰ্টিফিকেটৰ আছে হেতু দিব লাগিব ইমেইলটো অটোমেটিক্যালি আহি যাব ফোন নম্বৰটো আহি যাব তাৰ পিছত জেন্ডাৰটো ইয়াতে সিলেক্ট কৰিব ৰিলিজন এইবিলাক তো কৈ দিব না লাগে তাৰ পিছত ইয়াতে কাষ্টটো আপোনাৰ এটো ক্যাটাগৰী কোনটো আছে হেতু সিলেক্ট কৰি দিব তাৰ পিছত কমিউনিটি আপোনাৰ দিব যেনেকা এটা ক্লিক কৰিব যা জিনটো কমিউনিটি আছে কি কোনটো কমিউনিটি থাকিলে দিবা না তালৈকে আৰু এটা বেলেগ এটা আদার্স বা নন অফ দেব দিলে হল তাৰ পিছত ইয়াতে নেশনালিটি দিব ইন্ডিয়ান দিব তাৰ পিছত RU পার্মানেন্ট রেসিডেন্ট অফ আসাম ইয়াস এটা পার্মানেন্ট রেসিডেন্টটো দি দিব তাৰ পিছত ফটো ইয়াতে চুজ ফাইলত ক্লিক কৰি কেনে ফাইলত লৈ যাব যদি মোবাইল দি কৰি আছে তেনেহলে চুজ ফাইলত ইয়াতে যদি ক্লিক কৰে আপোনাৰ মোবাইলৰ ফাইলত লৈ যাব মোবাইলৰ ফাইলৰ পৰা যাই কেনে ইয়াতে আপলোড কৰিব লাগিব ওকে তো তাৰ পিছত আপোনাৰ যেটো সিগনেচাৰ আপলোড কৰিব তাৰ পিছত ইয়াতে টাইপত ক্লিক কৰিব ইয়াতে ডিব্ৰুগড় যোৰহাট কোনটোত আপুনি হেৰি কৰিব বিচাৰে চেন্টাৰটো দিব বিচাৰে ইয়াতে যিকোনো এটা দি কেনে ইয়াতে ক্লিক কৰাৰ পিছত এটা যিকোনো এটা দি কেনে আপোনাৰ সেভ এণ্ড নেক্সটত ক্লিক কৰিব ঠিক আছে মই এতিয়া ফিল আপ কৰি লও কাৰণ ফিল আপটো নকৰিলে এই নহব যেহেতু মই এটো ডেমো কৰি আছো কাৰণ মোৰটো আৰু নালাগে সো জাস্ট তথাপি মানে ভালকে ফিল আপ কৰিব লাগিব নহলে আৰু নেক্সটটো ক্লিক নহয় ওকে তো তাৰ পিছত বেসিক ইনফৰমেশন কিনি শেষ হোৱাৰ পিছত ইয়াতে বেসিক ইনফৰমেশন 2 মানে বেসিক ইনফৰমেশন 2 স্পেশালি দিব লাগে গাৰ্জেনৰ ইনফৰমেশন কিনি যেনেকা দেউতাৰ নাম দিব লাগিব ফাদাৰ নেম এন্ড দেন মাদাৰ নেম এন্ড দেন গাৰ্জেন নেম তো গার্জেন যদি ফাদার বা মাদার জনটো হয় হেতু দি দিব বা যিকোনো এটা দি দিব এন্ড দেন অকুপেশনস গার্জেনৰ অকুপেশন দিব এন্ড গার্জেনৰ এড্ৰেছটো দি দিব এন্ড দেন গার্জেনৰ কন্টাক্ট নম্বৰ থাকিলে দিব ইয়াতে ওকে তাৰ পিছত ইয়াতে এমপ্লয়মেন্টৰ কাছে RU এমপ্লয়েড যদি এমপ্লয়েড হোৱা তেনেহলে ইয়াতে এমপ্লয়েড দিব লাগিব আৰু যদি নহয় স্টুডেন্ট যেহেতু ন দিব তাৰ পিছত ব্লাড গ্ৰুপ ইয়াতে ব্লাড গ্ৰুপত যেটো হয় আপোনাৰ এটো দি দিব ওকে তো ইয়াতে দিয়াৰ পিছত যেটো সেভ এণ্ড নেক্সট আছে ইয়াতে ক্লিক কৰিব লাগিব সেভ এণ্ড নেক্সটত ক্লিক কৰিলো কিন্তু ইয়াতে কন্টাক্ট নাম্বাৰটো দিব দিছে সো কন্টাক্ট নাম্বাৰটো এটা দিব লাগিব এটা মানে ওকে মই এটা দি আছো তো গাৰ্জেন নাম্বাৰটো দিয়াৰ পিছত নেক্সট কৰিলো এতিয়া আহিলে পাৰ্মানেন্ট এড্ৰেছ ইয়াতে পাৰ্মানেন্ট এড্ৰেছত দিব লাগিব আপোনাৰ ঠাইখনৰ নাম লিখি দিব তাৰ পিছত পিন কোডটো দিব আৰু ষ্টেট আসাম অটোমেটিক্যালি তো আহি যাব তাৰ পিছত ডিস্ট্ৰিক্ট ইয়াতে ডিস্ট্ৰিক্ট সিলেক্ট মানে ইয়াতে সব ডিস্ট্ৰিক্ট আছে ইয়াতে ডিস্ট্ৰিক্ট আপোনাৰ নিজৰ ডিস্ট্ৰিক্টটো কোনটো হয় হেতু ইয়াৰ পৰা দি দিব ওকে ইয়াতে সিলেক্ট কৰি কেনে দিয়াৰ পিছত ইয়াতে তাৰ পিছত আপোনাৰ আগত যিখিনি কৰিলে ইয়াতে দেখিব মানে পঢ়াৰ কাৰণে এটা অপচন দিছে প্ৰিভিয়াস বুলি ওকে প্ৰিভিয়াস বুলি বা আপুনি যদি এতিয়া কৰাৰ ইচ্ছা নাই তেনেহলে ড্ৰাফট সেভ এণ্ড ড্ৰাফট লিখি আছে ইয়াতে ক্লিক কৰি থব যিখিনি হৈছে সেইখিনি সেভ হৈ থাকিব পিছত নেক্সট যেতিয়া কৰিব আকৌ ইয়াৰ পৰা কৰিব পাৰিব তো এতিয়া মই যেহেতু কৰিম তেনেহলে ইয়াতে সেভ এণ্ড নেক্সটত ক্লিক কৰিম তো ইয়াতে সেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পিছত ইয়াতে বাকি যেসমূহ আমাৰ পাৰ্মানেন্ট এড্ৰেছ ইয়াতে আহি গৈছে পাৰ্মানেন্ট এড্ৰেছ পাৰ্মানেন্ট এড্ৰেছও ইয়াতে নিজৰ এড্ৰেছটো যদি সেম আছে তেনেহলে ইয়াতে লিখিব নালাগে জাস্ট ইয়াতে ওপৰৰ যেটো অপচন আছে ইয়াতে ক্লিক কৰিব ওকে ইয়াতে ক্লিক কৰাৰ পিছত বাকি আগৰখিনি আহি যাব তাৰ পিছত ইয়াতে সেভ এণ্ড নেক্সটত আকৌ ইয়াতে জাস্ট ক্লিক কৰি দিব ক্লিক কৰা দিয়াৰ পিছত ইয়াতে একাডেমিক ডিটেইলছ খিনি ইয়াতে দিব দিছে একাডেমিক ইয়াতে কি কৰিব লাগিব আপোনাৰ SSLC দিব লাগিব SS দিব লাগিব আৰু গ্ৰেজুৱেচনটো দিব লাগিব ইয়াতে কি আপোনাৰ বৰ্ডৰ নেম ৰোল নম্বৰ তাৰ পিছত ইয়াৰ অফ পাছিং এণ্ড দেন
ইয়াতে কি দিছে স্পেচিয়েলাইজ সাবজেক্ট আপোনাৰ স্পেচিয়েলাইজ সাবজেক্ট মানে সাবজেক্টবোৰৰ নাম লিখি দিব তাৰপিছত যেনেকুৱা মেট্ৰিকৰ কোনো স্পেচিয়েলাইজ সাবজেক্ট নাই তো সেই সাবজেক্টবোৰৰ নাম লিখি দিব তাৰপিছত এছএছএলসি সাবজেক্টবোৰৰ নাম লিখি দিব আৰু গ্ৰেজুৱেশ্যনৰ যিটো আপোনাৰ মেজৰ আছিলে সেইটো স্পেচিয়েলাইজ সাবজেক্টত নাম লিখি দিব ওকে মই জানো হেতে কিন্তু বহুতে হয়তো কমেন্ট কৰিব এইটো লৈ তাৰপিছত আছে আপোনাৰ ডিভিজনছ ক্লাছ ডিভিজনটো ইয়াতে লিখি দিব এই বাকচত তাৰপিছত ফাৰ্ষ্ট সেন্টেন্সটো এখানে দিয়াৰ পিছত ইয়াতে যদি এপিয়াৰিং আছে কিছুমানৰ কিন্তু এতিয়ালৈকে গ্ৰেজুৱেশ্যন ক্লিয়াৰ হোৱা নাই ওকে যদি ক্লিয়াৰ হোৱা নাই তেনেহ'লে ইয়াতে এই যিটো এপিয়াৰিং অপশ্যন আছে জাষ্ট ইয়াতে ক্লিক কৰি দিবই লাগিব আপোনাক নহ'লে আৰু হয়তো প্ৰব্লেম হ'ব পাৰে তো ইয়াতে ক্লিক কৰি দিব আৰু যদি পাছ হৈছে তেনেহ'লে টেনশ্যন নাই সেভ এণ্ড নেক্সটত ক্লিক কৰি দিব মোৰ ইয়াতে একাডেমিক ডিটেইলছখিনি গোটেইখিনি ইয়াতে দিলোঁ পাছিং ইয়াৰ ৰোল নম্বৰ তাৰপিছত কোন ছাবজেক্ট আছিলে ইয়াতে ছাবজেক্ট স্পেচিয়েলাইজ মানে ছাবজেক্টত দিব পৰা তাৰপিছত পাৰ্চেণ্টেজখিনি দিয়াৰ পিছত যদি এপিয়াৰিং আছে ক্লিক কৰিব নহ'লে ইয়াতে সেভ এণ্ড নেক্সটত ক্লিক কৰি দিব লাহেকৈ ওকে তো ইয়াতে সেভ এণ্ড নেক্সটত যদি আমি লাহেকৈ ক্লিক কৰি দিওঁ তেনেহ'লে তাৰপিছত ইয়াতে আহি যাব আপোনাৰ ৰিজাৰ্ভেশ্যনছ আদাৰ ৰিজাৰ্ভেশ্যনছ ইয়াতে আদাৰ ৰিজাৰ্ভেশ্যনত ক্লিয়াৰ WD যদি আছে তেনেহ'লে ইয়াতে দিব লাগিব আৰু যদি EWS তেনেহ'লে ইয়াতে দিব লাগিব আৰু যদি নাই তেনেহ'লে আৰু দিবই নালাগে হয় নাই তো তাৰপিছত ডাইৰেক্টলি ইয়াতে সেভ এণ্ড প্ৰিভিউ বুলি এটা সাবমিট এণ্ড প্ৰিভিউ লিখা আছে এটা জাষ্ট ক্লিক কৰি দিব সাবমিট নিজৰ যিটো ফটো নিজৰ গোটেই ডিটেইলছখিনি ইয়াতে আহি যাব আপুনি দেখিব মানে ইয়াতে যদি বিচাৰে তেনেহ'লে দেখিব পাৰিব ইয়াতে গোটেই ডিটেইলছখিনি আৰু যদি কিবা ভুল হয় তেনেহ'লে আপুনি সেইটো মানে শুধৰাই ল'ব পাৰিব ওকে তো তাৰপিছত ইয়াতে যিটো এপ্লিকেশ্যনছ ফিজ আছে ইয়াতে 950 रुपी আপুনি দিব লাগিব ওকে ইয়াতে যদি পে নাওত যদি আমি ক্লিক কৰোঁ তেনেহ'লে ইয়াতে পেৰ অপশ্যনটো খোল খাব এটা চাওক ডেবিট কাৰ্ড আছে ইয়াতে তাৰপিছত আপোনাৰ ইণ্টাৰনেট বেংকিং আছে ইয়াতে আপোনাৰ এইবোৰ দি আপুনি পেমেন্ট কৰিব পাৰিব মই যেহেতু পেমেন্ট নকৰোঁ কাৰণ মই যেহেতু পৰীক্ষাই নিদিওঁ পেমেন্ট কৰিলে আৰু পইচাটো এনে যাব হয় না নাই সো এই কাৰণে এখানে দেখালো তাৰপিছত আপুনি জাষ্ট ইয়াতে পেমেন্টটো কৰিব পাৰিব ডেবিট কাৰ্ড দিলে ইয়াতে জাষ্ট ক্লিক কৰি দিব ক্লিক মানে কি ইয়াতে ডেবিট কাৰ্ড নম্বৰটো দিব তাৰপিছত মান্থ এক্সপিৰিয়েন্স CVC নম্বৰটো দি কেনে আপোনাৰ হোল্ডাৰৰ নামতে মেক পেমেন্টত ক্লিক কৰিব বাস লাহেকে পেমেন্টটো হৈ যাব তাৰপিছত এখানে কৰি কেনে আপুনি ভালকে প্ৰিপাৰেচন কৰি থাকিব যাতে আপুনি এইবাৰ B.Ed টো কৰিব পাৰে ওকে তো এখানে আছিলে আৰু আগলৈ বহুত ইনফৰমেশন পাবলৈ এই চেনেলটি সাবস্ক্ৰাইব কৰি ৰাখিব যাতে আপোনাক সময়ে সময়ে আপোনাক ইনফৰমেশনছখিনি মই প্ৰভাইড কৰি থাকিব পাৰো আৰু ভালকে প্ৰিপাৰেচন কৰি থাকক বেষ্ট অফ লাক